বেক টু মাই ইউটিউব চেনেল ঋতিক ব্লগছ। আপোনালোকে বহুত দিনৰ মূৰত মোৰ আজি ভিডিঅ' পাব এটা মানে আপোনালোকক আজি ভ্লগো নহয় মানে বেলেগ ভিডিঅ' নহয়, আজি আনবক্সিঙৰ ভিডিঅ' এটা দেখুৱাই দিম। আৰু এইটো আছে মোৰ ফ্লিপকাৰ্টত অৰ্ডাৰ দিয়া এটা বস্তু আছে, আপোনালোকক দেখুৱাই দিম কি বস্তু আছে। বৰ্তমান আপোনালোকক এডভান্স নকওঁ তো গাইজ, পলম নকৰে ভিডিঅ'টো সোনকালে আৰম্ভ কৰোঁ। এতিয়া আমি আনবক্সিং কৰিম। এয়া চাওক গাইজ, বিলেটখন লৈ লৈছোঁ, এতিয়া বিলেটখনেৰে আনবক্সিং কৰিম। চাওক দেখুৱাই দি আছোঁ। তো গাইজ বিলেটখন লৈ ল'লোঁ, চাওক কি আছে ইয়াত কি নাই আপোনালোকে দেখা হ'ব। তাত ফালি দিলোঁ, অলপ হাতেৰে ফালি দিওঁ কষ্ট কৰি। কি আছে ইমান এই জাবৰা আছে তো কিবা। তো গাইজ এইটো চাওক, আৰু কিবা এটা কাভাৰ আছে, তাৰমানে এইটো খুন্দা চুন্দা যেন নাখয়, এইটোও ফালি দিওঁ। তো গাইজ জৰাখণ্ড ফালি দিলোঁ। চব গাইজ এইটো কি জানেনে গাইজ, এইটো হ'ল হাই প্ৰটিন পিনাট বাটাৰ। আৰু এইটো গাইজ ইয়াত কি কি আছে আপোনালোকক দেখুৱাই দিম। তো দামটো হৈছে 699 টকা। মই অফাৰত আনিছোঁ 606 টকাত। আপোনালোকক এতিয়া কৈ দিম কি কি ইয়াত বেনিফিট হয়। এই পিনাট বাটাৰটো মই হাতত লৈছোঁ, এইটো হয় পিণ্টলা হাই প্ৰটিন পিনাট বাটাৰ। তো গাইজ আপোনালোকক দেখুৱাই দি আছোঁ ইয়াত কি কি বেনিফিট আছে। মাচুল বিল্ডিঙৰ কাৰণে বহুত ভাল। মাচুলিটো অলপ জাবৰা হৈ আছে, তথাপিতো আপোনালোকক দেখুৱাই দি আছোঁ। ইয়াত লেখা আছে হাই ইন প্ৰটিন এণ্ড ডায়েটেৰী ফাইবাৰ, আৰু এইটো লেখা আছে প্ৰটিন স্নেক ফৰ ৱেট ৱেটচাৰ, আৰু লেখা আছে হাই ইন আনচেটাৰ্ড গুড ফেটছ, লগতে আছে ন' এডেড চল্ট, ন' ট্ৰেন্স ফেট, প্ৰিজাৰভেটিভছ, গ্লুটেন ফ্ৰী, তাৰপিছত পাৱাৰ অফ 100% অৰ্গেনিক জেগৰী, হাই এনাৰ্জি ফৰ ইণ্ডুৰেঞ্চ, হাই প্ৰটিন ডাইট ইটছ মাচুল গেইন। তো গাইজ ইয়াত চাওক আৰু কি কি আছে। নিউট্ৰিয়েণ্টছ, তাৰপিছত পাৰ 100 গ্ৰাম পাৰ চাৰ্ভাৰ, কি লেখা আছে সেইটো বাদ দিয়ক। তো গাইজ এনাৰ্জি KCL 605 গ্ৰাম আছে, লগতে আছে ডাইটাৰী ফাইবাৰ। ডাইটাৰী ফাইবাৰটো বহুত ভাল হয় শৰীৰ এটাৰ কাৰণে। চাওক কি কি আছে ইয়াত, ভালকৈ দেখুৱাই দিছোঁ। তো গাইজ আজি ভিডিঅ'টো বনোৱাৰ কাৰণ এইটো যে নহয় যে কোনো কোম্পানী মোক এডভাৰটাইজমেণ্টৰ কাৰণে কৈছে, আৰু হয়তো মই ডাঙৰ বিৰাট ইউটিউবাৰ। মইতো অকাত নহয় ইউটিউবাৰ, আপোনালোকে জানে। কোনো ছাবস্ক্ৰাইবাৰ নাই, কোনো ভিউৱাৰ্ছ নাই, তথাপিতো মানে অলপ সৰু চেষ্টা। কাৰণ ভিডিঅ'টো বনোৱাৰ কাৰণ হৈছে ইয়াত আপোনালোকে বহুত সহায় পাব। যিসকলে ৱেট গেইনৰ কাৰণে মানে জিম কৰি আছে সেইসকলৰ বাবে মানে ভাল খবৰ যে এইটো খাব আৰু পাম্প বহুত ভাল দেখিব, আৰু লগতে হাই নিউট্ৰিশ্যন আৰু হাই প্ৰটিন পাব। তো গাইজ ভিডিঅ'টো মানে দেৰি নকৰোঁ আৰু সোনকালে শেষ কৰোঁ, আৰম্ভ নহয়। তো গাইজ বাই বাই, জয় হিন্দ।